নমস্কাৰ, মোৰ ইউটিউবলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি বাই ৰোড যাম বাংলাদেশলৈ। আৰু বাংলাদেশ যাবৰ বাবে আমি উপস্থিত হৈছিলোঁ আগৰতলাত। ত্ৰিপুৰাৰ আগৰতলাৰ পৰা বাই ৰোড বাংলাদেশ যাব পাৰি। এই যিখন গেটখন দেখিছে, গেটখনৰ সিটো মূৰেই বাংলাদেশ। আৰু বাংলাদেশ যাবৰ বাবে আমাৰ ইমিগ্ৰেশ্যনৰ কাম হ'ব। আৰু ইমিগ্ৰেশ্যনৰ কাম কাজ কৰিবৰ কাৰণে আমি এতিয়া আহিছোঁ। আৰু ইয়াত আমাৰ অফিচিয়েল কাম কাজখিনি হ'ব, ইয়াত আমাৰ ছিকিউৰিটি চেক হ'ব, আৰু তাৰ পাছত আমি বাংলাদেশত প্ৰৱেশ কৰিব পাৰিম। বাংলাদেশতনো বাই ৰোড কেনেকৈ যায়? আপোনালোকেতো আগত দেখিছে যে উৰাজাহাজ দি যাব পাৰি, ফ্লাইট লৈ যাব পাৰি, কিন্তু বাই ৰোড এটা নতুন অভিজ্ঞতা। আৰু এয়া যি দেখিছে, এয়া হৈছে ইমিগ্ৰেশ্যনৰ অফিচ। ইয়াতে আমাৰ ইমিগ্ৰেশ্যন কৰা হ'ব, পাছপোৰ্ট ভেৰিফিকেশ্যন কৰা হ'ব, আৰু গোটেইখিনি অফিচিয়েল কাম কাজখিনি হোৱাৰ পাছত আমি ভিতৰত প্ৰৱেশ কৰিব পাৰিম। ইয়াতে দেখিয়ে আমাৰ BSF কে জৱান আমাৰ সীমা মে পুৰা তেনাত হে। আপ কহাঁসে হে? কহাঁসে হে আপ? ইউপি। ইউপি সে হে? ইয়াহ কিতনা সাল হো গয়া? নিউ জয়নিং হুই। তো কেসা লাগতা হে কি ইয়াহ উস তরফ হে বাংলাদেশ অর ইস তরফ ইন্ডিয়া? তো ডিউটি করনি হে, ও তো চলি রহি। হ্যাঁ, তো হর রোজ ইয়াহ ইন্ডিয়ান লোক যাতে? ইন্ডিয়ান বাংলাদেশ দোনো আতে হে সর। আনা জানা লাগা রহতা হে। তো ইয়াহ বাংলাদেশ জানে কে লিয়ে কোই গাড়ি, দুসরা গাড়ি ইয়াহ সে মিলতা হে, ইয়া উস তরফ সে মিল জাতা হে? বাস। হ্যাঁ, ইয়ে বাস হে সর, ইয়ে দোনো কান্ট্রি মে হে। হ্যাঁ, ট্রাভেল করতি হে, ঢাকা ঢাকা টু আগরতলা হে। হ্যাঁ, और ऐसे तो आप तो वहीं क्रॉस करने के बाद ही कोई गाड़ी मिलेगी सर। अगर कोई प्राइवेट व्हीकल लेके, प्राइवेट गाड़ी लेके आए तो वो जा सकता है? नहीं, प्राइवेट व्हीकल नहीं जाएगी सर। प्राइवेट नहीं जाएगी? प्राइवेट व्हीकल कैंपस एरिया के अंदर एंट्री नहीं। उस वहाँ से एंट्री नहीं है? नहीं। बस यहाँ तक ही है, यहाँ तक। आपका नाम? सुधांशु त्रिपाठी। सुधांशु त्रिपाठी, शुक्रिया। আৰু ইয়া চাওক, এইখনে হৈছে ভাৰত আৰু বাংলাদেশ সীমান্তৰ গেট। আৰু ইয়াত দেখিছে যে লিখা আছে পৰিচয় পত্ৰ প্ৰদান কৰক, পৰিচয় প্ৰদান কৰোঁ। পৰিচয় প্ৰদান কৰাৰ পাছতহে প্ৰৱেশ কৰিব পাৰি। আৰু এই যিখন ব্লু কালাৰ গেট দেখিছে, এইখনেই হৈছে বাংলাদেশৰ প্ৰৱেশৰ মূল গেট। আৰু এইটো হৈছে ইমিগ্ৰেশ্যন চেণ্টাৰ। আৰু ইমিগ্ৰেশ্যন চেণ্টাৰত এতিয়া আমাৰ পাছপোৰ্ট ভেৰিফিকেশ্যন হ'ব। গেটতে BSFৰ জোৱান ৰৈ থাকে। আমাৰ এবাৰ পাছপোৰ্ট চেক কৰাৰ পাছত আমাক এতিয়া ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে। এই ইমিগ্ৰেশ্যনৰ গেটেৰে আমি ভিতৰত প্ৰৱেশ কৰিছোঁ। আৰু এতিয়া আমাৰ বাকী কামখিনি হ'ব, ইমিগ্ৰেশ্যনৰ যিখিনি মেইন কাম সেইখিনি হ'ব। গোটেইখিনি আমি আপোনালোকক দেখুৱাই যাম। আৰু কেনে কেনে প্ৰক্ৰিয়াৰে, কি কি প্ৰক্ৰিয়াৰে ইমিগ্ৰেশ্যন হয়, ইমিগ্ৰেশ্যনৰ পিছতনো কি হয়, সেইখিনিও দেখুৱাম। আৰু ইয়াত দেখিছে যে ইমিগ্ৰেশ্যনৰ বাহিৰত এনেধৰণে পৰীক্ষা কৰা হয়, আৰু লাগেজসমূহ পৰীক্ষা কৰা হয়, মানুহবোৰ যি আহে তেওঁলোকৰো পৰীক্ষা কৰা হয়। আৰু ইয়াত দেখিছে লাগেজসমূহ স্কেন কৰিলে আৰু লাগেজখিনি লোৱাৰ পাছত আমি এতিয়া ইমিগ্ৰেশ্যনৰ কামৰ কাৰণে যাম। মূল কাম এইবাৰ, মূল কামটো হ'ব ইমিগ্ৰেশ্যন। আৰু এয়া হৈছে ইমিগ্ৰেশ্যনৰ মূল কাৰ্যালয়টো। আৰু ইয়াতে হয় ইমিগ্ৰেশ্যন। ইয়াত দেখিছে যে মোৰ পাছপোৰ্টত ফাইনেলি এই ষ্টাম্পটো লাগি গ'ল। আৰু এই ষ্টাম্পটো লগাৰ পাছত মই এতিয়া বাংলাদেশত প্ৰৱেশ কৰিব পাৰিম। আৰু ফাইনেলি আমাৰ ইমিগ্ৰেশ্যনৰ কাম হৈ গ'ল। আৰু এতিয়া আমি বাংলাদেশত প্ৰৱেশৰ বাবে আগবাঢ়িছোঁ। ইমিগ্ৰেশ্যনৰ অফিচটো আমি এতিয়া এৰিলোঁ, আমাৰ গোটেই কামখিনি হৈ গ'ল। কিন্তু এতিয়াও ফাইনেল এবাৰ BSF গেটত আছে, তেওঁলোকে ফাইনেল চেক কৰিব। আৰু তাৰ পাছত আমাৰ গোটেই প্ৰক্ৰিয়াটো শেষ হ'ব ভাৰতৰ দিশৰ পৰা। কিন্তু বাংলাদেশত প্ৰৱেশৰ লগে লগে বাংলাদেশৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। ইয়াত দেখিছে ফাইনেল আমাৰ লাষ্টবাৰৰ বাবে BSFৰ দ্বাৰা আমাৰ পাছপোৰ্ট ভেৰিফিকেশ্যন হ'ল। আৰু এতিয়া আমি ইমিগ্ৰেশ্যনৰ পৰা বাহিৰত ওলাই আহিছোঁ। আৰু এতিয়া আমি বাংলাদেশ অভিমুখে আমি ৰাওনা হৈছোঁ। এয়া ইমিগ্ৰেশ্যনৰ বাহিৰৰ দৃশ্য, গোটেই জাৰ্ণিটো আমি আপোনালোকক দেখুৱাই যাম। আৰু এয়া আমি বাংলাদেশ অভিমুখে আগবাঢ়িছোঁ। আৰু ভাৰত বাংলাদেশ এয়া হৈছে সীমান্ত। আৰু মূল যিখন গেট তাতো BSFৰ জোৱানসকল ৰৈ আছে, তেওঁলোকেও এবাৰ ইয়াতে ভেৰিফাই কৰিব পাছপোৰ্টখন, সঠিক মানুহজন আহিছেনে, সঠিক পাছপোৰ্ট হয়নে নহয় এয়া ভেৰিফাই কৰিব, নহ'লে বাংলাদেশত যথেষ্ট অসুবিধা হোৱাৰ সম্ভাৱনা আছে। আৰু এয়া
আমি এতিয়া ভাৰতক বাই বাই জনাই এতিয়া বাংলাদেশত প্ৰৱেশ কৰিছোঁ। এয়া দেখিছে, এয়া আমি বাংলাদেশত প্ৰৱেশ কৰিছোঁ। এয়া হৈছে বাংলাদেশ, ৱেলকাম টু বাংলাদেশ। আৰু ফাইনেলি আমি প্ৰৱেশ কৰিলোঁ বাংলাদেশত, আৰু এয়া দেখিছে ফুলৰ থোৰাৰে আমাক স্বাগতম জনোৱা হৈছে। আৰু এতিয়া আমি বাছেৰে যাম ঢাকালৈ, কিন্তু তাৰ পূৰ্বে বাংলাদেশৰ পৰাও আমাৰ পাছপোৰ্ট ভেৰিফিকেশ্যন হ'ব। ইমিগ্ৰেশ্যনৰ ইয়াত এপ্ৰুভেল দিয়াৰ পাছতহে আমি যাবলৈ পাৰিম। আৰু এতিয়া আমাৰ পাছপোৰ্ট ভেৰিফিকেশ্যন ইয়াত প্ৰক্ৰিয়া আৰম্ভ হ'ব, তাৰ পাছতেই আমি ৰাওনা হ'ম। আৰু আমাৰ পাছপোৰ্ট ভেৰিফিকেশ্যন বাংলাদেশে কৰিলে, আৰু এতিয়া আমি ফাইনেলি এই গেটখন পালোঁ বাংলাদেশৰ। এইখন হৈছে মূল গেট, আৰু এতিয়া আমি বাংলাদেশত প্ৰৱেশ কৰিছোঁ। এয়া আমি প্ৰৱেশ কৰিলোঁ বাংলাদেশত। ইয়াৰ পৰা আমাৰ ইয়াত গাড়ী সাজু কৰি থোৱা আছে, আৰু গাড়ীত উঠি আমি গৈ আছোঁ ঢাকা অভিমুখে। ত্ৰিপুৰাৰ আগৰতলাৰ পৰা আমি বাংলাদেশ বৰ্ডাৰৰ পৰা বাছেৰে আহি উপস্থিত হ'লোঁ বাংলাদেশৰ ৰাজধানী ঢাকাত। এটা দীঘলীয়া যাত্ৰা বাছেৰে, নতুন অভিজ্ঞতা, আৰু আমি ফাইনেলি পালোঁ এতিয়া ঢাকা। এতিয়া নামিলোঁ, আমাৰ এতিয়া হোটেল আহি পাইছোঁ, আৰু এইখন হৈছে আমাৰ হোটেল। আৰু এই হোটেলখনতে আমি কিছুদিন থাকিম, বাংলাদেশ ঘূৰিম আৰু আপোনালোককো দেখুৱাম। আৰু এয়া হৈছে আমাৰ হলিডে ইন নামৰ এখন ফাইভ ষ্টাৰ হোটেল। আৰু এই হোটেল অৱশেষত আহি আমি আমাৰ হোটেলৰ ৰুম পালোঁ। এয়া হৈছে আমাৰ ভিউ হোটেলৰ ৰুমৰ পৰা, এয়া ঢাকা চহৰ। আৰু কেইবাটাও আকৰ্ষণীয় ভিডিঅ' আপোনালোকলৈ লৈ আহিম, কিন্তু এই ভিডিঅ'টোত আজিলৈ ইমানেই। চাই থাকিব মোৰ ইউটিউব চেনেল আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।